নমস্কাৰ মই জয়ন্ত বিন্দাস জীৱনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি কাতি বিহু সমগ্ৰ অসমবাসীৰ লগতে অসমৰ বাহিৰত থকা প্ৰতিজন অসমীয়ালৈ মই কাতি বিহু সেৱা ভৰা উলগ জনাইছোঁ আমাৰ সমাজত আমি কাতি বিহুটো কেনেকৈ আয়োজন কৰোঁ কি কৰোঁ তাকে মই ভিডিঅ'টোত দেখাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু আমি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ লেটছ ষ্টাৰ্ট লক্ষী বুলি ৰুম ভণ্টিয়ে তুলসী বুলি ভণ্টি এইফালে আকৌ আমি এতিয়া তুলসী বুলি ৰুম আমাৰ ভণ্টিয়ে তুলসী বুলি ৰুব মই যোগালী মানে আনকালে তাই যোগালী আজি মোৰ মই হেনো তাই যোগালী মচি আছে আমাৰ ভণ্টিয়ে এতিয়া আমাৰ চুলি ৰুই হৈ গ'ল মচিও হৈ গ'ল এতিয়া ইয়াৰ পিছৰ কাৰ্যসূচী আপোনালোকক চাই গ'ল আমাৰ মা চানা পাচি আছে ফোনত কথা পাতি পাতি জীয়েকৰ লগত এতিয়া আমি কুঁহিয়াৰ কাটিম দাদাই কুঁহিয়াৰ কাটিব এতিয়া আমি টেঙা পাৰোঁ আমাৰ ভণ্টিয়ে টেঙা পাৰিব আমি এতিয়া বাৰীৰ ভিতৰলৈ গৈ আছোঁ এইখন বাৰী বাৰীৰ মাজে মাজে তামোল গছ তামোল গছত জালুক গছ আৰু এইফালে টেঙা আছে এতিয়া আমাৰ ভণ্টিয়ে টেঙা পাৰিব এইটো এটা বহি কোৱা